आहिल काह पीतल बासन साफा करिबले किन्तु साफा करि लै गल महिलार खुनर चेन सिनेमा कायदारे महिलार डिंगिर चेन लै उधाउ होल दुइ प्रबंधक किन्तु कोर्ट संघटित होइसे एइ घटना অসিত কাঠর ঠুরা লগালে বিপদ অনিবার্য বসন প্রবচন নামানি বিপদত পড়িল এইগৰাকী মহিলা চকুর সন্মুখতে হেরালে আঢ়ৈ তোলা ওজনের সোণর চেইন শুৱালকুছিৰ কল্যাণী দেবী নামৰ এইগৰাকী মহিলাৰ ঘৰলৈ আহিছিল দুই যুবক তেওঁলোকে হেনু চাফা করে কাহ পিতলৰ বাচন প্রথমে বিচাৰিলে তামোল পাণ বতা চাফা কৰিবলৈ বতাটো চকমকীয়াকৈ চাফা কৰি প্ৰমাণ কৰিলে পাৰদৰ্শিতাৰ আৰু তাৰ পাছত প্ৰবঞ্চকৰ চকু পৰিল কল্যাণী দেৱীয়ে ডিঙিত পিন্ধি থকা সোণৰ চেইনডালত বতাটোৰ দৰেই সোণৰ চেইনডাল চাফা কৰিম বুলি চেইনডাল লৈ চাফা কৰি মহিলাগৰাকীক ঘূৰাই দিলে এটা পেকেটৰ ভিতৰত কলে এতিয়া নুখুলিব দহ মিনিট পাছত খোলক নতুন চেইনৰ দৰে হৈ পৰিব আপোনাৰ চেইন ইয়াৰ পিছতে প্ৰবঞ্চকে এৰিলে মহিলাগৰাকীৰ ঘৰ মই খালি পাত দিলোঁ খালি পাত দুইখনে মোক দি দিলে কিন্তু তেখেতে তাৰপিছত কৈছে চেণ্ডেল দিয়ক চেণ্ডেলত আকৌ এটা হাতখান দি আকৌ কিবা এটা লিকুইড এটা ডিঙিত লগাই দিলে লগাই দি আপোনাৰ স্কিনৰ গণ্ডগোল হৈ যাব আপুনি চেণ্ডেল খুলি দিয়ক চেণ্ডেল খুলি দিয়ক তাৰপিছত চেণ্ডেল মই খুলি দিলোঁ কাপটোত থলোঁ কাপটোত থৈ তেখেতে ধুই মেলি তাৰমানে একেবাৰে গুড়িখিনিত মিলাই ফেলে সৰু পলিথিন এটা আছে পলিথিনটোত সেই গুড়িখিনি মানে ভৰাই দিলে কাগজত টোপোলা বান্ধি দিলে চেণ্ডেল মোৰ হাতত দিলে আৰু তেখেতে গুচি গ'ল তাৰপিছত দহ মিনিট পিছত মই খুলি চালোঁ দহ পোন্ধৰ মিনিট পিছত মই খুলি চালোঁ চাওঁ যে মানে এটা অকণমান খেলি আছে কাগজৰ টুকুৰাটোত বান্ধা পলিথিন টুকুৰাটো ঠিকে আছে যিটো পলিথিন মানে ৰঙীন চেণ্ডেল দহ পোন্ধৰ মিনিটত সোণৰ চেইন লৈ উঠাও চোৰ হাজুৰ প্ৰাৰ্থীৰাজ দাস নিউজ এইটিন অসম নৰ্থ ইষ্ট অনিমেষ ভূঞাৰ আত্মাৰ সদগতিৰ অৰ্থে গোলাঘাটত ৰাজহুৱা শ্ৰদ্ধাঞ্জলি সদৌ গোলাঘাট জিলা ছাত্ৰ সন্থাৰ উদ্যোগত জিলা ছাত্ৰ সন্থাৰ কাৰ্যালয়ৰ সন্মুখভাগত এই কাৰ্যসূচীৰ আয়োজন কৰা হয় শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ জৰিয়তে অনিমেষ হত্যাত জড়িত সকলোকে কঠোৰতম শাস্তিৰ দাবী জনায় গোলাঘাটৰ বিভিন্ন স্তৰৰ জনসাধাৰণে অংশগ্ৰহণ কৰা এই কাৰ্যসূচীৰ যোগেদি চৰকাৰলৈও কেইবাটাও দাবী উত্থাপন কৰে বিশেষত অনিমেষৰ ভাতৃৰ সংস্থাপন সুনিশ্চিত কৰাৰ লগতে আহত মৃদুস্মন্ত বৰুৱা আৰু প্ৰণয় দত্তক উন্নত চিকিৎসাৰ দায়িত্ব চৰকাৰে গ্ৰহণ কৰিবলৈ চৰকাৰক আহ্বান জনায় এই মানৱ সভ্যতাৰ সমাজৰ পৰা অসমৰ পৰা কেনেকুৱা অশুভ শক্তি সি লাগে দুৰ্ঘটনাত পতিত হৈ হওক বা ফাঁচি কাঠত ওলমি হওক কিন্তু মৃত্যু হ'বই লাগিব নাশ হ'বই লাগিব বিনাশ হ'বই লাগিব সমাজত এনেকুৱা দুৰ্বৃত্ত এনেকুৱা নিকৃষ্ট মানসিকতাৰ কোনো স্থান নাই গতিকে আমি অনুৰোধ জনাম যে প্ৰত্যেকজন ব্যক্তিকে ধৰিব লাগে প্ৰত্যেকটো দোষীকে ধৰিব লাগে দোষীক ধৰি পেলাই দৃষ্টান্তমূলক শাস্তি দিব লাগে ভৱিষ্যতৰ দিনবিলাকত যাতে এনেধৰণৰ কথা কৰিব নোৱাৰে আৰু একেলগে সমগ্ৰ অসমতে যেনেধৰণে এতিয়া ড্ৰাগছৰ বিষয়টো কেনেধৰণৰ ঘটনা এই কথাটো প্ৰমাণ হৈ গৈছে যোৰহাটত গতিকে ড্ৰাগছৰ বিৰুদ্ধে আৰু ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আমি চৰকাৰক অনুৰোধ জনাম